পুয়ার ভাগৰ পৰা অসমৰ বিভিন্ন প্ৰান্তৰ পৰিবেশ আমি দেখুৱাইছো বিখজন চলিৰ পৰিবেশ আৰু পাণ্ডুঘাটৰ এই মুহূৰ্তৰ পৰিবেশ দেখুৱাইছো প্ৰথম প্ৰতিমা ইতিমধ্যে আহিছে বিখজনৰ বাবে তেওঁলোকে হাজিৰ হৈ আহিছে গতিকে তেওঁলোকৰ লগত অকণমান কথা পাতিবলৈ চেষ্টা কৰিম ক'ৰ পৰা আহিছে আমি লালমাটিৰ পৰা আহিছো প্ৰথমটো প্ৰতিমা পাণ্ডুঘাটৰ আপোনাৰ প্ৰথম পাণ্ডুঘাটত আপোনালোকে বিখজন বহুত ভাল লাগিছে আমাৰ আমি যে পাইছোঁ ভাল লাগিছে আমাৰ হয় এই মুহূৰ্তত আমি দেখুৱাই আছোঁ প্ৰথম প্ৰতিমা এই মুহূৰ্তত আহিছে বিখজনৰ বাবে তেওঁলোকে সাজু হৈছে আকৰ্ষণীয় পুৰস্কাৰো আছে এই মুহূৰ্তত দেখুৱাই আছোঁ প্ৰশাসনৰ লোক হস্তম হৈ আছে গতিকে এই মুহূৰ্তত বিখজনৰ বাবে এয়া আহিছে লালমাটি পূজা সমিতিৰ তেওঁলোকে বিখজনৰ বাবে আহিছে আমি দৃশ্যাংশ আমি দেখুৱাই আছোঁ এই মুহূৰ্তত মা দুৰ্গাক তেওঁলোকে ইয়াৰ পৰা নমাব আৰু ইয়াৰ পৰা পোনে পোনে বিখজনৰ বাবে লৈ যাব এছ ডি আৰ এফ থাকিব এন ডি আৰ এফ বাহিনী থাকিব আৰক্ষী আছে যান বাহন আৰক্ষী আছে স্বেচ্ছাসেৱক আছে গতিকে এক আটক ধুনীয়া পৰিৱেশ আৰু এই মুহূৰ্তত আমি এই দৃশ্যাংশ দেখুৱাই আছোঁ এই মুহূৰ্তত মা বিখজ প্ৰতিমা বিখজনৰ বাবে তেওঁলোক আগবাঢ়িব ভলণ্টিয়াৰসমূহ তেওঁলোকে নিয়োজিত হৈ আছে গতিকে প্ৰথমখন প্ৰতিমা এই মুহূৰ্তত আহিছে হয় এইবেলি এইবাৰ দুৰ্গা পূজা আমাৰ ভাসানীত এইখন লালমাটিত প্ৰথমখন দুৰ্গা পূজা কমিটিৰ মানুহ আহিলে তাৰ বাবে বহুত বহুত ধন্যবাদ ইয়াৰ পৰা গাড়ীসমূহ যাব নোৱাৰিব নেকি ইয়াৰ পৰা গাড়ী মূৰ্তি যিখিনি থাকিব মূৰ্তি থকা গাড়ীখন যাব ভলণ্টিয়াৰ কিমান আপোনালোকৰ নিয়োজিত আমাৰ ভলণ্টিয়াৰ মোটামুটি 375 আছে 375 375 জন তেওঁলোকৰ স্বেচ্ছাসেৱক আছে আমি এইফালৰ আমি দৃশ্যাংশ আমি দেখুৱাম এছ ডি আৰ এফ এন ডি আৰ এফৰ পৰা সকলোখিনি ইয়াত সাজু হৈ আছে মহিলা যিসকল স্বেচ্ছাসেৱক আছে ইয়াৰ পৰা তেওঁলোকে প্ৰতিমাৰ মা দুৰ্গাৰ প্ৰতিমা নমাই ইয়াৰ পৰা পোনে পোনে স্বেচ্ছাসেৱকে বিখজন থলীলৈকে লৈ যাব আভ্যন্তৰীণ জল পৰিবহণ বিভাগ আছে তেওঁলোকৰ বিশেষ নাও আছে স্পীড ব'টৰ ব্যৱস্থা কৰা হৈছে গতিকে আমি পোনপটীয়া সম্প্ৰচাৰযোগে আমি এই দৃশ্যাংশ দেখুৱাই আছোঁ লালমাটিৰ প্ৰথমটো প্ৰতিমা ইতিমধ্যে ইয়াত বিখজনৰ বাবে আহিছে আৰু এই মুহূৰ্তত তেওঁলোকে আনন্দত মতলীয়া হৈ পৰিছে আৰু এই মুহূৰ্তত আমি পোনপটীয়া সম্প্ৰচাৰত এই দৃশ্যাংশ আমি দেখুৱাই আছোঁ এই মুহূৰ্তত পূজা বিখজনথলীত তেওঁলোক আহি উপস্থিত হৈছে আমি অকণমান দেখুৱাবলৈ চেষ্টা কৰিম এয়া আমি দেখুৱাই আছোঁ ষষ্ঠীৰ দিনৰ পৰা মাক নটা ৰূপত পূজা কৰাৰ পাছতে আজি বিজয়া দশমী আৰু বিজয়া দশমীৰ দিনটোতো ব্যতিক্ৰম নহয় সকলোৱে আনন্দ মনে আহিছে আকৰ্ষণীয় পুৰস্কাৰো আছে গতিকে এই মুহূৰ্তত আমি দেখুৱাই আছোঁ এই দৃশ্যাংশ এই মুহূৰ্তত মাৰ প্ৰতিমা ইয়াৰ পৰা নমাব আৰু ইয়াৰ পৰা নমাই পোনে পোনে আৰক্ষী এছ ডি আৰ এফ এন ডি আৰ এফ আছে অকণমান আমাৰ সাংবাদিক টপিক আছে মই অকণমান জানিবলৈ চেষ্টা কৰিম কি ক'ব বিচাৰিব ইমান এটা ধুনীয়া পৰিৱেশ নহয় নিশ্চয়কৈ এই যিহেতু দুদিনীয়াকৈ পাণ্ডুত বিসৰ্জন প্ৰক্ৰিয়া চলে আৰু সমালটোৱালকৈ যি পৰম্পৰাভাৱে দুদিনীয়াকৈ দিয়া হয় আৰু ইতিমধ্যে বিসৰ্জন প্ৰক্ৰিয়া আৰম্ভ হৈছে পুৱা 9 বজাৰ পৰা যিহেতু ধাৰ্য কৰিছিলে ইতিমধ্যে প্ৰথমখন বিসৰ্জন যি আহি উপস্থিত হৈছে আৰু খুব শৃংখলাভাৱে এনেধৰণে যি বিসৰ্জন প্ৰক্ৰিয়া চলায় ইয়াৰে যি নাগৰিক কমিটিৰ উদ্যোগত এনেধৰণে প্ৰতি বছৰে পৰম্পৰাভাৱে বিসৰ্জন প্ৰক্ৰিয়া চলাই গৈ থাকে কিন্তু দুদিনীয়াকৈ এটা কথা অনুৰোধ জনাইছে যে কোনো লোকে যাতে আগলৈকে নাযায়
কেবল বিসর্জন যে দিবল আহা দুই তিনজন ব্যক্তিকে আপনার যাব প্রশাসনে ইতিমধ্যে নির্ধারিত করেছে। এই মুহূর্তে আমি দেখাইছো আমার স্থানীয় সাংবাদিক আমি টফিকুদ্দিনের পর মন্তব্য ললো আর পান্ডুঘাট বিসর্জন সমিতি খুব ধুনিয়াক আয়োজন করেছে। এই বিসর্জন থলীত সুন্দরক আসলে বিসর্জনের ব্যবস্থা করেছে, খুব নিয়ম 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 নীতি মানি বিসর্জনের আগবাড়ি আহিছে। আমি এই দৃশ্যাংশ দেখাইছো, প্রথমটো এই মুহূর্তে বিসর্জনের লাল মাটির পূজা মণ্ডপ মা দুর্গা প্রতিমা ইতিমধ্যে লৈ আনিছে আর এই মুহূর্তে আমি ইয়ারপা পোনপটিয়া সম্প্রচার যোগে দেখালো।